জনপ্রিয় আর নবপ্রজন্মর অন্যতম এটি কণ্ঠ, অন্যতম এটি সুরর আর অন্যতম এটি অনুভবব লিখি রাইজর মাজলে খুব সুন্দর গীতের রূপ দিয়া সমীর দা। সমীর দা আমার মজত আছে, এক্সকিউজ মিলে স্বাগতম জানাইছো আপনার, বহুত বহুত স্বাগতম। আর এই মুহূর্তব আপনি যেটা আমি কথা পাতি আছো আপনিও তার লগরি হয়ে আছে, দেখি আছে, শুনি আছে, আর এই মুহূর্তব আপনার আপনার মনলে কোনবর কথাক লৈ আহিছে? সেই গান ভ্রমণের এখন সিনেমা আমি সরুতে চাইছো, সৰুতে চোৱাৰ পাছতো আৰু কেইবাবাৰো দেখিছোঁ, কিন্তু আজি চোৱাৰ অনুভৱটো সম্পূৰ্ণ সুকীয়া। এইটো কথাটো হৈছে, প্ৰথম কথাটো হৈছে গুৱাহাটীত অনুষ্ঠিত এটা আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ যাৰ দ্বিতীয় বৰ্ষ, আৰু সেইটো খুব খুব উন্নত ধৰণেৰে এবাৰ হৈছে, সেইটো ক'ব লাগিব। যে তাত সকলোৰে সৈতে আৰু কাষ্ট এণ্ড ক্ৰিউৰ সৈতে, তাৰোপৰি খুব আশা আছিলে ভ্ৰমণ্ডা থাকোঁতে, ভ্ৰমণ্ডাৰ লগত চোৱাৰ সৌভাগ্য নহ'ল, আৰু ভ্ৰমণ্ডাক খুব ওচৰৰ পৰা খুব ঘনিষ্ঠভাৱে মই পালোঁ কেইবাটাও বছৰ। তেওঁৰ অন্ততঃ শেষ চিনেমাখনত অভিনয়ো কৰিলোঁ, প্ৰিয় প্ৰিয় গান লিখিলোঁ তাত, আর কেবাধরণেও থাকিলো। কিন্তু মানে প্রভাতী পক্ষের গান বিশেষকৈ তাত যেসকলে কথা কৈ আছে, এইবিলাক সব মোৰ কাৰণে মানে কি হয়, তুমি অকণমান আগত কৈ আছা যে মোৰ বাবে বিৰাট সৌভাগ্য হয়, মই এটা এৱাৰ্ড পোৱাৰ নিচিনা লাগিছে। একজেক্টলি আমাৰ কাৰণে চেম সকলোবিলাক, পঞ্জুদা বা মৃদুলা বৰুৱা, মৃদুলা বাইদেউহঁত, মৃদুলা বাইদেউ মোৰ মা লগৰ, গতিকে মোৰ কেনেকুৱা ধৰণৰ হ'ব অনুভৱবিলাক। চ' সেইটো মই আজি আপোনাক লগ পাই মোৰ ভাল লাগিছে, এইকাৰণে যে নৱপ্ৰজন্মত হৃদয়স্পৰ্শা আৰু চিৰযুগমীয়া বুলি যিটো শব্দ, সেই শব্দৰ লগত সামঞ্জস্য ৰাখি আপুনি সঁচাকৈ গীতবোৰ যিবোৰ কাম কৰি আছে, মই অনুভৱ কৰোঁ যে সমীৰ দাৰ কামবোৰে সেই চিৰযুগমীয়তা আৰু যি এভাৰগ্ৰীণ, চিৰসেউজ হৈ ৰোৱাৰ যেন এক সুযোগ আপুনি লাভ কৰিব এই কামবোৰেৰে, মোৰ তেনেকুৱা লাগে। আৰু সেইকাৰণে মই আপোনাক সুধিব বিচাৰিছোঁ আৰু শুনিমেই আপোনাৰ পৰা আপোনাৰ সৃষ্টিৰ কিছু মানে কণ্ঠ সুৰ। ঠিক তেনেকুৱা ধৰণৰ কথাটো কি, আচলতে সকলোবিলাক কথা কেনেকুৱা ধৰণৰ হয়, যেতিয়া আগৰবিলাক যিবিলাক ভাল কাম, সেই ভাল কামবিলাকক তুমি খুব আন্তৰিকতাৰে ফ'ল' কৰিবা বা বুজি পাবা, তাৰ গুৰুত্বটোবিলাক বুজি পেলাই এই সময়ত মোৰ যিটো দায়িত্ব, মানে ভাইমনদাহঁতে যিমান আন্তৰিকতাৰে বুজি পেলাই চিনেমাখন প্ৰভাতী পক্ষীৰ গানত ইমানবোৰ কথা আছে, যিটো কিন্তু একেবাৰে অসমীয়া সমাজ বা অসমীয়া বুলি শব্দটো বা অসমীয়া গোটেই নীতি নীতি চব থাকিব, শেষলৈকে কিন্তু এই চিনেমাখনৰ গুৰুত্ব সদায় বহন কৰিব, প্ৰতিটো প্ৰজন্মই ইয়াৰ কথা বুজি পাব, বহুত কথা একেলগে কৈছে, চ' প্ৰতিটো কথাৰ কিন্তু গুৰুত্ব একদম একদম খুব মাইনিউটলিও কৈছে, সেইটোও বৰ গুৰুত্বপূৰ্ণ। গতিকে সেই কথাবিলাকৰ গুৰুত্ব যেতিয়া মই বুজি উঠিম, তেতিয়া মোৰ প্ৰজন্মৰ ফালৰ পৰা মই কৰিম, তাৰ মই লিখাবিলাকৰ কথাবিলাক যেতিয়া মই পাছৰ প্ৰজন্মই বুজি পাব, তেনেকৈ যেতিয়া কঢ়িয়াই কঢ়িয়াই লৈ যাব পৰা, নিশ্চয় সেই দায়বদ্ধতা ল'বই লাগিব তাৰমানে, কাৰণ মোৰ কোনো অধিকাৰ নাইকিয়া যিখন পথাৰ সকলোৱে মিলি ইমান দিন গঢ়ি থৈ গৈছে, সেইখনক চিকুণাই পেলাই ধুনীয়া কৰি ৰখাৰ দায়িত্ব আৰু তাক আগুৱাই লৈ যোৱাৰ দায়িত্বহে মোৰ, সেইখনক মই কদৰ্য কৰাৰ দায়িত্ব মোৰ কিন্তু নাইকিয়া। কাৰণ যিখন পথাৰলৈ আহিছোঁ, যদি মই মোক কোনো টানি অনা নাই, মই যুজবস্তি মাতি অনা নাই, মই নিজে আগ্ৰহেৰে আহিছোঁ, আহি পেলাই যেতিয়া বুজি পাইছোঁ যে এখন পথাৰত ইমান বিশাল বিশাল ব্যক্তিত্বৰ মানুহে কিয় ইমান জীৱনটো কাম কৰিলে, যেতিয়া তাৰ গুৰুত্বটো বুজি পাইছোঁ, যাৰ প্ৰমাণ এইবিলাক, আজি প্ৰভাতী পক্ষীৰ গান হওক, ভূপেন্দাৰ গান হওক, আজি যিসকলে কৰি থৈ গৈছে, বিষ্ণু ৰাভাৰ গানেই হওক, জ্যোতিপ্ৰসাদৰ গান হওক, তেওঁলোকে ইমান গুৰু দায়িত্বলৈ কৰি থৈ যোৱাৰ পাছত এতিয়া মোৰ দায়িত্ব হৈছে তাক আৰু বেছি ধুনীয়া কৰা আৰু তাক মানে আৰু বেছি মানে মলিন নহ'বলৈ দিয়া, সেই পথাৰখন চাফা কৰি ৰখা। সেইখন আমি আপোনাৰ সৃষ্টি, খুব সুন্দৰ সুন্দৰ সৃষ্টিবোৰ নৱপ্ৰজন্মই খুব ভাল পায়, কি মনত পৰিব ঘপককৈ কিবা এটা সুৰ, আৰু খুব কণ্ঠও ভাল আপোনাৰ, গতিকে শেষত কণ্ঠৰে আমি শেষ কৰিম ঠিক এই অনুষ্ঠানটো। গীত শুনিলোঁ এবাৰ লাইভ, আমি জীৱন্তৰ ওপৰত শুনিম গীত, নতুন সময়, ধুনীয়া সময়, সকলোৰে জীৱনটো খুব ধুনীয়া হওক, খুব ভাল লগা হওক, সকলোৱে চিনেমা চাওক, ধুনীয়া ধুনীয়া গান শুনক, ধুনীয়া ধুনীয়া কবিতা পঢ়ক, ধুনীয়া ধুনীয়া গল্প লিখক, ধুনীয়া ধুনীয়া উপন্যাস পঢ়ক, আৰু অসমীয়া সমাজক, বিশেষকৈ অসমীয়া জাতিক খুব ভাল পাবলৈ চেষ্টা কৰক। সকলোৱে যেতিয়া কথাটোৰ গুৰুত্বটো বুজি উঠিব, তেতিয়াহে সকলোবিলাক ধুনীয়া হ'ব। আৰু বিশেষভাৱে মই অতি আন্তৰিকতাৰে কওঁ, পবিত্ৰ হৈ থাকক, পবিত্ৰ মনেৰে থাকক, সৎ মানুহ হওক, ভাল মানুহ হওক, তাতকৈ বেছি বিশেষ কথা মই নকওঁ। আৰু গাবলগীয়া বিশেষ একো নাইকিয়া, নতুন চিনেমা এখন আহি আছে কাঞ্চনজংঘা বুলি, কাঞ্চনজংঘাত মই এক্টিং, কাঞ্চনজংঘাত মই এক্টিং কৰিছোঁ, কাঞ্চনজংঘাত মই গান লিখিছোঁ, চ' সেই তাৰ ঠিক কেইবাটাও গান আছে, এটা গানৰ বিশেষ পংক্তি এটা মই জাষ্ট কৈ দিওঁ, গানৰ গানটো বিশেষ ধূলিকণা বুলি এটা গান জুবিন দাই কৰিছে, গোটেই গানখিনি জুবিন দাই কৰিছে। আঘাতৰ নিমাত চিঞৰে উশাহৰ মিচিল খাবতে, আঘাতৰ নিমাত চিঞৰবোৰে উশাহৰ মিচিল খাবতিবৰ বাবেই আহি আছে আপোনালোকৰ কাষলৈ কাঞ্চনজংঘা, বাছ তাতকৈ বেছি একো নকওঁ। সুৰ একো নাই, ঠিক আপোনাৰ বহুত, মই ইমান গান গাব নাজানো, ইমান ধুনীয়া গান কৰে, আপুনি খুব মাজৰ কাজবোৰ বৰ ধুনীয়া, নাই নাই বৰ ভাল লাগে, জুবিন দাৰ এটা ধুনীয়া গান আছে, মই খুব ভাল পাওঁ, আকাশে দিয়া ৰ'দৰে চিঠি মাতিয়ে জানা ললে খাবতী, পোহৰৰ চিয়াহী পৰিছে চিটিকি,
আকাশে দিয়া ৰ'দৰে চিঠি।